নমস্কাৰ আমি ইয়াৰ আগৰ ভিডিঅ' এটাত HCL উইপ্ৰো TCS এই তিনিটা লাৰ্জ কেপ IP কোম্পানীৰ কথা আলোচনা কৰিছোঁ। এইটো ভিডিঅ'ত আমি TCS উইপ্ৰো আৰু HCLৰ লগতে আৰু দুটা লাৰ্জ কেপ IT কোম্পানীৰ কথা আলোচনা কৰিম আৰু শেষত এই পাঁচটা IT কোম্পানী আমি কম্পেয়াৰ কৰি চাম। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো আপোনালোকে সকলোৱে জানে ইনফোসিস এটা লাৰ্জ কেপ IT কোম্পানী হয় আৰু এইটো ইণ্ডিয়ান মাল্টিনেশ্যনেল ইনফৰমেশ্যন টেকনলজি কোম্পানী মেইনলি IT কনসাল্টিং আৰু আউটসোর্সিং সার্ভিসের কাম কৰে। টেক মহিন্দ্ৰাও এটা ইণ্ডিয়ান মাল্টিনেশ্যনেল কোম্পানী হয়। টেক মহিন্দ্ৰাও IT কনসাল্টিং কাম কৰে আৰু এইটো এটা উইপ্ৰো HCL আৰু TCSৰ নিচিনা লাৰ্জ কেপ হয়। আমি যদি এই পাঁচটা কোম্পানী মার্কেট ক্যাপ হিসাবত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে আটাইতকৈ বেছি মার্কেট ক্যাপ হ'ল TCSৰ 1325,851 crore, so huge market cap। IT কোম্পানীৰ ভিতৰত এইটো আটাইতকৈ ডাঙৰ মার্কেট ক্যাপৰ কোম্পানী। নেক্সট মার্কেট ক্যাপ হিসাবত চাবলৈ গ'লে ইনফোসিস লিমিটেড 664,844 crore, তাৰপিছত HCL টেকনলজি 296,468 crore, তাৰপিছত 285,559 উইপ্ৰো কোম্পানীৰ মার্কেট ক্যাপ হয়। আৰু এই পাঁচটা কোম্পানীৰ ভিতৰত আমি যদি মার্কেট ক্যাপ হিসাবত কওঁ তেতিয়াহ'লে টেক মহিন্দ্ৰা আটাইতকৈ কম মার্কেট ক্যাপৰ কোম্পানী হয় 123,564 crore। এই গোটেইকেইটা কোম্পানীয়ে লাৰ্জ কেপ কোম্পানী হয় আৰু গোটেইকেইটা কোম্পানীয়ে IT কনসাল্টিঙৰ কাম কৰে আৰু ষ্টক মাৰ্কেটত বহুত বছৰৰ পৰা এই পাঁচটা কোম্পানী ট্ৰেড কৰি আছে। আপোনালোকে লাৰ্জ কেপ IT কোম্পানীত যদি ইনভেষ্ট কৰিব বিচাৰে ইয়াৰ যিকোনো এটা কোম্পানীতেই বা এটা বা দুটা কোম্পানীত আপোনালোকে ইনভেষ্ট কৰিব পাৰে। আৰু এতিয়া গোটেই IT কোম্পানীবোৰেই কম প্ৰাইজত ট্ৰেড কৰি আছে ডিউ টু ৱাৰ, ইনফ্লেশ্যন আৰু বহুতো ৰিজনৰ কাৰণে। বলক আমি চাওঁ ROE, EPS আৰু PE হিসাবত কোনটো কোম্পানী ভাল। আটাইতকৈ বেছি ROE হ'ল TCSৰ, আপোনালোকে মোৰ স্ক্ৰীনত দেখা পাইছে। তাৰপিছত ইনফোসিস, তাৰপিছত হ'ল HCL টেকনলজি আৰু টেক মহিন্দ্ৰা আৰু উইপ্ৰোৰ ROE অলমোষ্ট সেম, একেটা পইণ্টত দেখা পাইছে আপোনালোকে। যদি আমি EPS হিসাবত কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে তাতো আপুনি TCS বিট কৰা দেখা পাব। TCSৰ হাইয়েষ্ট EPS অলমোষ্ট 104। তাৰপিছতে EPS টেক মহিন্দ্ৰাৰ, যদিও টেক মহিন্দ্ৰা মার্কেট ক্যাপ হিসাবত কম কিন্তু EPS টেক মহিন্দ্ৰা সেকেন্ডত আছে এই পাঁচটা কোম্পানীৰ ভিতৰত।
তাৰপিছত ইনফোসিস লিমিটেড, দেন HCL টেকনলজি, আৰু আটাইতকৈ কম EPS হ'ল উইপ্ৰো টেকনলজি। পি আপোনালোকে হয়তো সকলোৱে জানে, প্ৰাইচ টু আৰ্নিং ৰেচিঅ', আৰু এইটো আমি ফাণ্ডামেণ্টেল চাওঁতে ওৱান অফ দ্য ইম্পৰ্টেণ্ট কম্পনেণ্ট। যদি পি কম হয় তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে কোম্পানীটো কম দামত আমি পাই আছোঁ। টেক মহিন্দ্ৰা, উইপ্ৰো আৰু HCL টেকনলজি পি অলমষ্ট চেম পইণ্টতে আছে, আপোনালোকে দেখিছে মোৰ স্ক্ৰীনত। HCL, টেক মহিন্দ্ৰা, উইপ্ৰো গোটেইকেইটা কোম্পানীয়ে এতিয়া কম প্ৰাইজত ট্ৰেড কৰি আছে, গতিকে আপোনালোকে যিকোনো এটা ল'ব পাৰে ইয়াৰ পৰা। ইনফোসিসো বহুত ডিছকাউণ্ট প্ৰাইজত আছে, আৰু লগতে TCSও 3500ৰ ওচৰত আছে। চ' এইটো আপোনালোকৰ কাৰণে এটা সুবিধাজনক সময়। যদি আপোনালোকে IT লাৰ্জ কেপ কোম্পানীত ইনভেষ্ট কৰিব বিচাৰিছে, তেতিয়াহ'লে এই 5টা কোম্পানী, এটা বা দুটা কোম্পানীত আপোনালোকে লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিব পাৰে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি আপোনালোকৰ ইনভেষ্টমেণ্টত অকণমানো হেল্প কৰিছে, তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।